যে শিশুসকল ঘৰত থাকক কিন্তু কাম কৰা মানুহখিনি কাম কৰি থাকক। চক বৰ্তমান মোৰ যিটো ধাৰণা যোৱাকালি 450 কেছ আছিলে আজি এই কেছে 600 ওচৰা ওচৰি পাব বুলি মোক অলপ আগতে টেলিফোনত আমাৰ স্বাস্থ্য বিভাগৰ বিষয়াসকলে জনাইছে। 1000 হৈ যোৱাৰ লগে লগে কিছুমান ৰেষ্ট্ৰিকশ্যনটো আনিব লাগিব কিন্তু আমাৰ মনত এইটোৱে ধাৰণা যে যিটো অমাইক্ৰন ভেৰিয়েণ্ট সেই ভেৰিয়েণ্টটো কৰ্মজীৱী মানুহখিনিক ইমান এফেক্ট নকৰে যদিহে আমি ভেকচিন লৈ থওঁ। সেইকাৰণে এইবাৰ ষ্ট্ৰেটেজিটো হ'ব যে শিশুসকল ঘৰত থাকক কিন্তু কাম কৰা মানুহখিনি কাম কৰি থাকক প্ৰভাইডেড তেওঁলোকে ভেকচিনটো সম্পূৰ্ণ কৰে। অসমত এতিয়াও প্ৰায় 60 লাখ মানুহে দ্বিতীয় ডোজৰ ভেকচিন লোৱা নাই। অহাকালিৰ পৰা আমি সেইটো মিছন মুডত যাম যাতে আমি 20-25 দিনৰ ভিতৰত এইটো ভেকচিনেশ্যনটো শেষ কৰিব পাৰোঁ। 15-18 বছৰৰ ল'ৰা ছোৱালীখিনিৰো ভেকচিনটো জানুৱাৰী মাহত প্ৰথম ড'জ ফেব্ৰুৱাৰী মাহত দ্বিতীয় ড'জ আমি শেষ কৰিব খুজিছোঁ যাতে পৰীক্ষা আদিটো বিশেষ সমস্যা নহয়। 9, 10, 11, 12ৰ ল'ৰা ছোৱালীও যাতে স্কুল কলেজত আহি থাকিব পাৰে এইখিনি আমাৰ এটা আপাতত প্লেনিং। তাৰ মাজত অলপ হয়তো কাৰ্ফিউ টাইমটো আগুৱাব হয়তো অলপমান গেডাৰিংবিলাক বন্ধ কৰিব লাগিব যে আমি যেনেকৈ আজি এটা মুকলি মনে ঘূৰি আছোঁ যে 5000 গোট খাইছে 10000 গোট খাইছে মাস্কখন হয়তো আমি আকৌ পিন্ধা প্ৰেক্টিচ কৰিব লাগিব অকণমান হ'ব কিন্তু জীৱন আৰু জীৱিকা এই দুয়োটাই যাতে চলি থাকে সাধাৰণ মানুহৰ যাতে উপাৰ্জনৰ প্ৰতি কোনো ক্ষতি নহয় সেই দিশটো আমি চাব লাগিব। কাৰণ যোৱা কোভিড ঢৌত আমি দেখিছোঁ যে দুখীয়া মানুহৰ বহুত ক্ষতি হৈছে।